আৰ্টজনৰ সহায়ৰ হাতত উৰিয়ামঘাট খণ্ড বন বিষয়াৰ গোলাঘাট জিলাৰ উৰিয়ামঘাট খণ্ড বন বিষয়া মাধুৰ্য ফুকন আৰু বন বিভাগৰ কৰ্মচাৰী গৌতম দাসে আৰ্টজনলৈ আগবঢ়ালে সহায়ৰ হাত। আজি অসম নাগালেণ্ড সীমামূৰীয়া অঞ্চলস্থিত উৰিয়ামঘাট খণ্ড বন বিষয়াৰ কাৰ্যালয়ত 20টাকৈ শ্ৰমজীৱী দৰিদ্ৰ পৰিয়ালক বিতৰণ কৰিলে চাউল দাইল মিঠাতেল আলুকে ধৰি কেইবাবিধ নিত্য প্ৰয়োজনীয় খাদ্য সামগ্ৰী। অন্যহাতে আজি টেঙৰাজান উচ্চ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক ওম প্ৰকাশ শৰ্মায়ো বৰপথাৰ অঞ্চলৰ 10টা পৰিয়ালক খাদ্য সামগ্ৰী বিতৰণ কৰে। বৰপথাৰৰ পৰা হেমন্ত মহন্তৰ ৰিপৰ্ট, অসম টুডে'।